dear students, আজি আমি দশম শ্ৰেণীৰ footprints without feet নামৰ supplementary reader খনৰ equation of trust নামৰ কাহিনীটো অসমীয়াত বুজিবলৈ চেষ্টা কৰো আহা equation of trust it is said that you must set a thief to catch a thief ইয়াত কোৱা হৈছে যে চোৰ এজন ধৰিবলৈ হলে চোৰ এজনৰ ব্যৱস্থা কৰিব লাগিব অৰ্থাৎ চোৰেৰেহে চোৰ ধৰিব পৰা যায় But it is also said that there is honor among thieves. Who is saying does this story illustrate? কিন্তু এইটো কোৱা হয় যে চোৰবোৰৰ মাজতো সন্মানৰ কথা আছে অৰ্থাৎ চোৰবোৰেও ইজনে আনজনৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰে এই কাহিনীটোৱে কোনখাৰ কথা বাৰু অংকন কৰিছে ইয়াত আৰম্ভণিতে আমাক দুটা কোৱেশ্চন দিয়া আছে What does Horace Dunby like to collect Horace Dunby কি সংগ্ৰহ কৰি ভাল পাইছিল Why does he steal every year প্ৰত্যেক বছৰে তেওঁ কিয় চুৰ কৰিছিল তোমালোকে এই প্ৰশ্নৰ উত্তৰ পঢ়ি নিশ্চয় অনুমান কৰিব পাৰিছা যে এই কাহিনীটোৰ মুখ্য চৰিত্ৰটোৰ নাম হৈছে Horace Dunby আৰু তেওঁ এগৰাকী চুৰ Everyone thought that Horace Dunby was a good, honest citizen. সকলোৱে ভাবিছিল যে Horace Dunby এগৰাকী ভাল আৰু সৎ নাগৰিক He was about 50 years old and unmarried. তেওঁ প্ৰায় 50 বছৰ বয়সীয়া এগৰাকী ব্যক্তি আছিল আৰু তেওঁ আছিল অবিবাহিত And he lived with a housekeeper who worried over his health. আৰু তেওঁ এগৰাকী ঘৰুৱা কৰ্মচাৰীৰ সৈতে বাস কৰিছিল যিগৰাকীয়ে তেওঁৰ স্বাস্থ্যৰ বিষয়ে চিন্তিত আছিল In fact, he was usually very well and happy. আচলতে তেওঁ খুব ভালে আছিল বা আনন্দ মনেৰে আছিল except for attacks of hay fever in summer. গ্ৰীষ্মকালত হোৱা আক্ৰমণ হোৱা hay feverৰ বাহিৰে এই hay fever হৈছে ফুলৰ ৰেণু বা ধূলি আদিৰ পৰা হোৱা এলাৰ্জিজনিত এটা ৰোগ He made locks and was successful enough at his business. তেওঁ তলা বনাইছিল আৰু তেওঁৰ ব্যৱসায়ত যথেষ্ট সফল আছিল to have two helpers যাৰ বাবে তেওঁ দুগৰাকী সহায়ক ৰাখিব পাৰিছিল Yes, Horace Dunby was good and respectable. এৰা Horace Dunby আছিল ভাল আৰু সন্মানীয় ব্যক্তি but not completely honest কিন্তু তেওঁ সম্পূৰ্ণ সৎ নাছিল 15 years ago 15 বছৰ আগতে Horace had served his first and only sentence Horace তেওঁৰ জীৱনৰ প্ৰথম আৰু একমাত্ৰ শাস্তিটো ভোগ কৰিছিল বা শাস্তিটো পাইছিল in a prison library এখন কাৰাগাৰৰ লাইব্ৰেৰীত He loved rare, expensive books. তেওঁ দুৰ্লভ আৰু দামী কিতাপবোৰ ভাল পাইছিল So he robbed a safe every year. আৰু সেই কাৰণে তেওঁ প্ৰত্যেক বছৰে এটা সেফ লুট কৰিছিল আৰু এই সেফ হৈছে মূল্যৱান অলংকাৰ আদি বস্তু ৰাখিব পৰা সৰু আলমাৰি জাতীয় এক আহিলা Each year he planned carefully. তেওঁ প্ৰত্যেক বছৰে খুব সাৱধানেৰে আচনি কৰিছিল just what he would do তেওঁ মাত্ৰ কি কৰিব হেইটোৰ stole enough to last for 12 months তেওঁ 12 মাহৰ জুখাৰে অৰ্থাৎ এবছৰৰ জুখাৰেহে চুৰ কৰিছিল and secretly bought the books he loved আৰু তেওঁ ভাল পোৱা কিতাপবোৰ গোপনে কিনিছিল through an agent এগৰাকী এজেন্টৰ জৰিয়তে Now walking in the bright July sunshine এতিয়া জুলাই মাহৰ উজ্জ্বল ৰ'দত খোজকাঢ়ি he felt sure that তেওঁ নিশ্চিত অনুভৱ কৰিছিল যে this year's robbery was going to be as successful as all the others এই বছৰৰ ডকাইতি বা চুৰি কাৰ্যটো তেওঁৰ আন বছৰবোৰৰ দৰে সফল হ'ব For 2 weeks, he had been studying the house at Sotover Grange. তেওঁ 2 সপ্তাহ ধৰি Sotover Grangeত থকা ঘৰটো ষ্টাডি কৰি আছিল অৰ্থাৎ তেওঁ নিৰীক্ষণ কৰি আছিল looking at its rooms, its electric wiring, its paths
and its gardens. অৰ্থাৎ তেওঁ শট অভাৰ গ্ৰেঞ্জত থকা ঘৰটো 2 সপ্তাহ ধৰি ভালদৰে নিৰীক্ষণ কৰি আছিল ইয়াৰ কোঠালিবোৰ ইয়াৰ ইলেক্ট্ৰিক ওয়্যাৰ অৰ্থাৎ তাঁৰবোৰ ইয়াৰ ৰাস্তাবোৰ আৰু ইয়াৰ বাগিচাবোৰ This afternoon the two servants who remained in the grange while the family was in London had gone to the movies This afternoon the two servants আৰু এই আবেলিটোত দুয়োগৰাকী ঘৰুৱা কৰ্মী who remained in the grange যি দুগৰাকী হে গ্ৰেঞ্জত আছিল while the family was in London যেতিয়া লণ্ডনত হে ঘৰটোৰ পৰিয়ালটো আছিল গৈ had gone to the movies আৰু হে লগোৱা দুজন বা ঘৰুৱা কৰ্মচাৰী দুজন সিনেমা চাবলৈ গৈছিল অৰ্থাৎ হে সময়ত ঘৰটোৰ পৰিয়ালটো লণ্ডনত আছিল আৰু ৰখিয়া হিচাপে থকা ঘৰুৱা কৰ্মচাৰী দুজন হে আবেলিটোত সিনেমা চাবলৈ গৈছিল Horace saw them go Horace তেওঁলোকক যোৱা দেখিছিল and he felt happy আৰু তেওঁ খুব আনন্দ অনুভৱ কৰিছিল in spite of a little tickle of hay fever in his nose তেওঁৰ নাকত hay feverৰ অকণমান হুৰহুৰণি হোৱা সত্ত্বেও he came out from behind the garden wall তেওঁ গাৰ্ডেন ৱালৰ পিছপিনৰ পৰা ওলাই আহিছিল his tools carefully packed in a bag তেওঁৰ সা-সঁজুলিবোৰ এটা বেগত ভালদৰে ভৰোৱা আছিল on his back তাৰ পিঠিত থকা বেগটোত অৰ্থাৎ তেওঁৰ পিঠিত থকা বেগটোত তেওঁৰ সা-সঁজুলিবোৰ ভালদৰে ভৰাই লোৱা আছিল There were about 15,000 pounds worth of jewels in the grand safe এই গ্ৰেঞ্জত থকা সেফটোত প্ৰায় 15,000 পাউণ্ড মূল্যৰ অলংকাৰ আছিল If he sold them one by one যদি তেওঁ সেইবোৰৰ এটা এটাকৈও বিক্ৰী কৰে he expected to get at least 5,000 তেওঁ অতি কমেও 5,000 পাউণ্ড পাব বুলি আশা কৰিছিল enough to make him happy for another year আৰু যিখিনি তেওঁক আন এটা বছৰ হ্যাপি কৰি ৰাখিবৰ কাৰণে যথেষ্ট আছিল There were 3 very interesting books coming up for sale in the autumn আৰু তিনিখন বৰ আমোদজনক ইন্টাৰেষ্টিং কিতাপ আছিল যি কেইখন শৰৎকালত বজাৰত বিক্ৰীৰ বাবে আহিব Now he would get the money he wanted to buy them এতিয়া তেওঁ সেই পইচাখিনি পাব সেই কিতাপবোৰ কিনিবলৈ যিবোৰ কিতাপ তেওঁ আনিব বিচাৰিছিল কিনিব বিচাৰিছিল সেই কিতাপখিনি কিনিবৰ জোখাৰে এতিয়া তেওঁ পইচা পাব He had seen the housekeeper hang the key to the kitchen door on a hook outside He had seen the housekeeper তেওঁ housekeeper জনক দেখিছিল hang the key to the kitchen door kitchenৰ দৰত সেই চাবিডাল ওলমাই থোৱা on a hook outside অৰ্থাৎ kitchenৰ দৰজাৰ বাহিৰত থকা হুক এডালত হাউসকিপাৰ জনে চাবিডাল ওলমাই থোৱা তেওঁ দেখিছিল He put on a pair of gloves তেওঁ এযোৰ গ্লোভছ পিন্ধি লৈছিল took the key চাবিডাল লৈছিল and opened the door আৰু তাৰ পিছত দৰজাখন খুলিছিল He was always careful not to leave any fingerprints তেওঁ সদায় সাৱধান আছিল যাতে তেওঁৰ কোনো ফিংগাৰপ্ৰিন্ট বা আঙুলিৰ হাছ ৰৈ নাযায় A small dog was lying in the kitchen আৰু কিটচেনত এটা কণমানি কুকুৰ শুই আছিল It stirred, made a noise and moved its tail in a friendly way It stirred লৰচৰ কৰিছিল made a noise এটা শব্দ কৰিছিল and moved its tail আৰু তাৰ নেজডাল লৰচৰ কৰিছিল in a friendly way খুব বন্ধুত্বৰ ভাৱেৰে All right Sherry Horace said as he passed Horace যেতিয়া পাৰ হৈ গৈছিল কুকুৰটোৰ কাষেৰে তেতিয়া কৈছিল All right Sherry ঠিক আছে Sherry All you had to do to keep dogs quiet আৰু কুকুৰ এটাক মনে মনে অৰ্থাৎ শান্ত কৰি ৰাখিবৰ কাৰণে কৰিবলগীয়া কামবোৰৰ ভিতৰতে হৈছে কি was to call them by their right names সিহঁতক সিহঁতৰ সঠিক নামটোৰে মাতিব লাগে and show them love আৰু সিহঁতক মৰম দেখুৱাব লাগে অৰ্থাৎ কুকুৰ এটাক শান্ত কৰি ৰাখিবৰ কাৰণে তাৰ নিজৰ নামটোৰে মাতিলে হি শান্ত হৈ থাকে আৰু হোৰেছে সেইভাবে কুকুৰটোক চেৰি অৰ্থাৎ সেই কুকুৰটোৰ নাম চেৰি আছিল আৰু হোৰেছে কুকুৰটোক অল ৰাইট চেৰি এদৰে মাত লগাই গৈছিল
The safe was in the drawing room. Safeটো আছিল drawing roomত behind a rather poor painting. এখন একেবাৰে সাধাৰণ পেইণ্টিঙৰ পিছফালে. Horace wondered for a moment. Horace এক মুহূৰ্তৰ বাবে আচৰিত হৈছিল whether he should collect pictures instead of books. তেওঁ কিতাপবোৰৰ পৰিৱৰ্তে সেই ছবিবোৰ সংগ্ৰহ কৰা উচিত হ'ব নেকি? But they took up too much room. কিন্তু সেইবোৰে বহু কোঠা বা বহুত ঠাই আগুৰিব. In a small house, books were better. আৰু এটা সৰু ঘৰত কিতাপেই বেছি ভাল হ'ব. There was a great bowl of flowers on the table. টেবুলখনৰ ওপৰত ফুল সজাই থোৱা এটা ডাঙৰ বাতি আছিল. And Horace felt his nose tickle. আৰু হোৰেছে তেওঁৰ নাকত সুৰসুৰণি অনুভৱ কৰিছিল. He gave a little sneeze. তেওঁ এটা সৰুকৈ হাঁচি মাৰিছিল and then put down his bag. আৰু তেওঁ তাৰপিছত বেগটো ৰাখিছিল. He carefully arranged his tools. তেওঁ খুব সাৱধানেৰে তেওঁৰ সামগ্ৰীবোৰ বা সঁজুলিবোৰ ৰেডি কৰিছিল বা ঠিক ঠাক কৰিছিল. He had 4 hours before the servants returned. আৰু সেই লগোৱা কেইজন ঘূৰি অহালৈকে তেওঁৰ হাতত 4 ঘণ্টা সময় আছিল. The safe was not going to be hard to open. আৰু সেই চেফটো খুলিবলৈ ইমান টান নাছিল. After all, he had lived with locks and safes all his life. তাৰোপৰি তেওঁৰ গোটেই জীৱনটো তলা আৰু চেফ এইবোৰৰ লগতে কটাইছিল. The burglar alarm was poorly built. আৰু চোৰ আহিলে বাজি উঠা এলাৰ্মটো তেনে সাধাৰণভাৱে বনোৱা আছিল. He went into the hall to cut its wire. আৰু তেওঁ হলটোলৈ ইয়াৰ তাঁৰবোৰ কাটিবৰ বাবে গৈছিল. He came back and sneezed loudly. তেওঁ উভতি আহিছিল আৰু জোৰকৈ হাঁচি মাৰিছিল. As the smell of the flowers came to him again. যিহেতু সেই ফুলৰ গোন্ধটো তেওঁৰ নাকত পুনৰ লাগিছিল. How foolish people are when they own valuable things, Horace thought. হোৰেছে ভাবিছিল যে মানুহবোৰ কিমান মূৰ্খ যেতিয়া তেওঁলোকে কোনো মূল্যৱান সামগ্ৰী আহৰণ কৰে. A magazine article had described this house, giving a plan of all the rooms and a picture of this room. A magazine article had described this house. এখন আলোচনীৰ প্ৰবন্ধ এটাই এই ঘৰটোৰ বৰ্ণনা দিছিল. Giving a plan of all the rooms and a picture of this room. এই গোটেই ৰুমবোৰৰ প্লেন বা এই গোটেই ৰুমবোৰৰ বিষয়ে আৰু তাৰ লগতে এই বিশেষ ৰুমটোৰো ছবি এখনেৰে. অৰ্থাৎ এখন আলোচনীত কি হৈছিল এই ঘৰটোৰ বিষয়ে আৰু ইয়াৰ ৰুমবোৰৰ বিষয়ে বা সেই ড্ৰয়িং ৰুমটোৰ বিষয়ে কি কৰা আছিল এখন ছবি দিয়া আছিল. The writer had even mentioned that the painting hid a safe. The writer had even mentioned. লিখকগৰাকীয়ে আনকি এইটো উল্লেখ কৰিছিল that the painting hid a safe. যে সেই পেইণ্টিংখনে এটা চেফ লুকাই ৰাখিছে. অৰ্থাৎ সেই পেইণ্টিংখনৰ পিছফালে এটা চেফ লুকাই আছিল. But Horace found that the flowers were hindering him in his work. কিন্তু হোৰেছে দেখিছিল যে সেই ফুলবোৰে হোৰেছৰ কামত প্ৰতিবন্ধকতাৰ সৃষ্টি কৰি আছে. হিণ্ডাৰিং মানে হৈছে প্ৰতিবন্ধকতাৰ সৃষ্টি কৰা. He buried his face in his handkerchief. আৰু হোৰেছে তেওঁৰ মুখখন ৰুমালত হেঁচি ধৰিছিল. Then he heard a voice say from the doorway. তাৰপিছত দুৱাৰমুখৰ পৰা এটা কণ্ঠই কৈ থকা তেওঁ শুনিছিল. What is it, a cold or hay fever? এয়া কি হৈছে চৰ্দি নে hay fever? Before he could think, Horace said, hay fever. নভবাকৈয়ে হোৰেছে উত্তৰ দিছিল hay fever and found himself sneezing again. আৰু পুনৰ তেওঁ হাঁচি মাৰিছিল. The voice went on. আৰু সেই মাতটোৱে অৰ্থাৎ সেই মাতটোৰ গৰাকীয়ে কৈ গৈছিল You can cure it with a special treatment. তুমি এইটো নিৰাময় কৰিব পাৰা এটা বিশেষ চিকিৎসাৰ দ্বাৰা. You know, তুমি জানাই, if you find out just what plant give you
gives you the disease. যদিহে তুমি বিচাৰি উলিয়াব পাৰা যে কোনবিধ গছে তোমাক এই বেমাৰটো দিছে অৰ্থাৎ মানুহগৰাকীয়ে বা সেই কণ্ঠটোৱে কৈ আছিল যে যদিহে হোৰেছে কোনবিধ গছৰ পৰা তেওঁৰ এই নাকত হোৱা খুৰহুৰণিটোৰ সৃষ্টি হৈছে সেইটো যদি ধৰা পেলাব পাৰে তেতিয়াহ'লে তেওঁ সেইটো কি কৰিব পাৰিব নিৰাময় কৰিব পাৰিব I think you'd better see a doctor if you are serious about your work. তাৰপিছত পুনৰ সেই মাতটোৱে কৈছিল বা সেই মানুহগৰাকীয়ে কৈছিল যে মই ভাবোঁ যদি তুমি তোমাৰ কামৰ প্ৰতি বেছি গুৰুত্ব দিয়া বা তোমাৰ কাম যদি তুমি গুৰুত্ব সহকাৰে লোৱা তেতিয়াহ'লে তুমি ডক্তৰ এজনক দেখুৱাটো বেছি ভাল হ'ব I heard you from the top of the house just now. মই এইমাত্ৰ ঘৰৰ ওপৰৰ পৰা তোমাৰ এই শব্দ শুনিছিলোঁ ইয়াত পুনৰ আমাক দুটা প্ৰশ্ন দিয়া আছে Who is speaking to Horace Danby? কোনে হোৰেছ ডেনবিৰ সৈতে কথা পাতি আছিল Who is the real culprit in the story? আৰু এই কাহিনীটোৰ প্ৰকৃত অপৰাধী কোন আমি পাঠটো যেতিয়া বুজি পাম তেতিয়া নিশ্চয় এই প্ৰশ্নকেইটাৰ উত্তৰ কৰিব পাৰিম It was a quiet, kindly voice, but one with firmness in it. সেইটো আছিল এটা শান্ত দৰদী কণ্ঠ কিন্তু য'ত নেকি দৃঢ়তা আছিল A woman was standing in the doorway. দুৱাৰমুখত এগৰাকী মহিলা থিয় হৈ আছিল and Sherry was rubbing against her. আৰু চেৰিয়ে তেওঁৰ গাত গা ঘঁহাই আছিল She was young, quite pretty and was dressed in red. তেওঁ আছিল ডেকা খুব সুন্দৰী আৰু তেওঁ ৰঙা পোছাক পিন্ধি আছিল She walked to the fireplace and straightened his ornaments there. তেওঁ জুহালৰ ওচৰলৈ গৈছিল আৰু তেওঁৰ অলংকাৰবোৰ সিধা কৰি আছিল Down Sherry, she said. তেওঁ কৈছিল আঁতৰি দিয়া চেৰি Anyone would think I'd been away for a month. যিকোনো মানুহে ভাবিব যে মই যেন তোমাৰ পৰা এমাহ আঁতৰি আছিলোঁ She smiled at Horace and went on. তেওঁ হোৰেছৰ ফালে চাই হাঁহিছিল আৰু কৈ গৈছিল However, I came back just in time. যিয়ে নহওক মই ঠিক সময়তে আহি পাইছোঁ Though I didn't expect to meet a burglar. যদিও মই এটা চোৰক ইয়াতে লগ পোৱাৰ আশা কৰা নাছিলোঁ Horace had some hope because she seemed to be amused at meeting him. Horace had some hope. Horaceৰ মনলৈ কিছু আশা আহিছিল because she seemed to be amused at meeting him. কাৰণ তেওঁ যেন সেই মহিলাগৰাকীয়ে যেন হোৰেছক লগ পাই আনন্দ পাইছিল তেনেকুৱা যেন ধাৰণা হৈছিল He might avoid trouble if he treated her the right way. হোৰেছে এই বিপদৰ পৰা হাত সাৰিব পাৰে বা বিপদৰ পৰা আঁতৰিব পাৰে যদিহে তেওঁ সেই মহিলাগৰাকীৰ সৈতে সঠিকভাৱে ব্যৱহাৰ কৰে He replied. তেওঁ উত্তৰ দিছিল I did not expect to meet one of the family. যে মই এই পৰিয়ালটোৰ এজনক লগ পোৱাৰ আশা কৰা নাছিলোঁ She nodded. তেওঁ মহিলাগৰাকীয়ে মূৰ দুপিয়াইছিল I see what an inconvenience it is for you to meet me. মই দেখিছোঁ যে তোমাৰ মোক লগ পাই যে কিমান অসুবিধাৰ সৃষ্টি হৈছে What are you going to do? যে তুমি কি কৰিবলৈ গৈ আছা বা তুমি কি কৰি আছা Horace said. Horace কৈছিল My first thought was to run. যে মোৰ প্ৰথম চিন্তাটো আছিল যে মই পলাব লাগে অৰ্থাৎ মোৰ প্ৰথম চিন্তাটোৱে আছিল পলোৱাটো Of course, you could do that. অৱশ্যেই তুমি সেইটো কৰিব পাৰিলাহেঁতেন But I would telephone the police and tell them all about you. কিন্তু মই পুলিচক ফোন কৰিলোহেঁতেন আৰু তোমাৰ বিষয়ে সকলো ক'লোহেঁতেন They'd get you at once. আৰু পুলিচে তোমাক লগে লগেই পালেহেঁতেন Horace said. Horace কৈছিল I would of course cut the telephone wires first. যে মই প্ৰথমতে
অৱশ্যেই টেলিফোনৰ তাঁৰবোৰ কাটি দিলোহেঁতেন এণ্ড দেন আৰু তাৰপিছত হি হেজিটেটেড হোৰেছে ইতস্তত কৰিছিল কথাখিনি ক'বলৈ এ স্মাইল অন হিজ ফেচ আৰু হোৰেছৰ মুখত হাঁহি এটা আছিলে আই উড মেক চিয়'ৰ মই এইটো নিশ্চিত কৰিলোহেঁতেন যে ইউ কুড ডু নাথিং ফৰ চাম টাইম তুমি কিছু সময় একো কৰিব নোৱাৰিলাহেঁতেন এ ফিউ আৱাৰ্ছ উড বি এনাফ আৰু কেইটামান ঘণ্টা মোৰ বাবে যথেষ্ট হ'ব চি লুকড এট হিম চিৰিয়াছলি ইউড হাৰ্ট মি সেই মহিলাগৰাকীয়ে হোৰেছৰ ফালে গহীনভাৱে চাইছিল আৰু কৈছিল তুমি মোক আঘাত কৰিলাহেঁতেন হোৰেছ পজড হোৰেছ ৰৈ গৈছিল এণ্ড দেন ছেইড আৰু তাৰপিছত কৈছিল আই থিংক আই ৱাজ ট্ৰাইং টু ফ্ৰাইটেন ইউ মই ভাবোঁ যে মই তোমাক ভয় খুৱাবলৈ চেষ্টা কৰিছিলোঁ হুৱেন আই ছেইড ডেট যেতিয়া মই সেইখিনি কৈছিলোঁ ইউ ডিডণ্ট ফ্ৰাইটেন মি তুমি মোক ভয় খুওৱা নাছিলা হোৰেছে কৈছিল পৰামৰ্শ দিছিল বা কৈছিল ইট উড বি নাইচ এইটোৱে ভাল হ'ব ইফ ইউ উড ফৰগেট যদি তুমি পাহৰি যোৱা ইউ এভাৰ চ' মি যে তুমি মোক কেতিয়াবা দেখিছা লেট মি গ' মোক যাবলৈ দিয়া অৰ্থাৎ হোৰেছে সেই মহিলাগৰাকীক কৈছিল যে তেওঁ হোৰেছক যে দেখিছিল এই কথাটো পাহৰি যোৱাই ভাল হ'ব আৰু হোৰেছে মহিলাগৰাকীক অনুৰোধ কৰিছিল যে মোক যাব দিয়া দ্য ভইচ ৱাজ ছাডেনলি শ্বাৰ্প অকস্মাতে সেই কণ্ঠটো অৰ্থাৎ মহিলাগৰাকীৰ মাতটো তীক্ষ্ণ হৈ পৰিছিল হোৱাই শুড আই কিয় যাব দিব লাগে মই ইউ ৱেৰ গয়িং টু ৰব মি তুমি মোক লুটিবলৈ অৰ্থাৎ মোৰ তাতে চুৰ কৰিবলৈ বা ডকাইতি কৰিবলৈ গৈছা ইফ আই লেট ইউ গ' যদি মই তোমাক যাব দিওঁ ইউ উইল অনলি ৰব ছামৱান এলছ তুমি অন্য কাৰোবাৰ তাতে ডকাইতি কৰিবা ছ'চাইটি মাষ্ট বি প্ৰটেক্টেড ফ্ৰম মেন লাইক ইউ আৰু সমাজখন তোমাৰ নিচিনা মানুহৰ পৰা সুৰক্ষা দিব লাগিবই হোৰেছ স্মাইল্ড হোৰেছে হাঁহিছিল আই এম নট এ মেন হু থ্ৰিটেন্স ছ'চাইটি মই এনেকুৱা মানুহ নহয় যে যিয়ে সমাজক ভয় খুৱায় আই ষ্টিল অনলি ফ্ৰম ড'জ মই সেইসকল মানুহৰ পৰা অকল চুৰ কৰোঁ হু হেভ এ লট অফ মানি যাৰ যথেষ্ট পইচা আছে আই ষ্টিল ফৰ এ ভেৰি গুড ৰিজন মই এটা খুব ভাল কাৰণৰ বাবেহে চুৰ কৰোঁ এণ্ড আই হেট দ্য থট অফ প্ৰিজন আৰু মই প্ৰিজন অৰ্থাৎ জেল বা কাৰাগাৰৰ এই ধাৰণাটোক ভয় কৰোঁ চি লাভড তেওঁ হাঁহিছিল অৰ্থাৎ মহিলাগৰাকীয়ে হাঁহিছিল এণ্ড হি বেগড আৰু হোৰেছে ক্ষমা বিচাৰিছিল বা অনুনয় কৰিছিল থিংকিং ডেট হি হেড পাৰ্চুৱেডেড হাৰ এইটো ভাবি যে হোৰেছে সেই মহিলাগৰাকীক পৰিচিত কৰিব পাৰিছে বা কথা মনাব পাৰিছে লুক আই হেভ ন' ৰাইট টু আস্ক ইউ ফৰ এনিথিং চোৱা মই তোমাৰ পৰা কিবা এটা বিচৰাৰ মোৰ কোনো অধিকাৰ নাই বাট আই এম ডেছপাৰেট কিন্তু মই হতাশ হৈছোঁ লেট মি গ' মোক যাবলৈ দিয়া এণ্ড আই প্ৰমিছ আৰু মই প্ৰতিজ্ঞা কৰিছোঁ নেভাৰ টু ডু দিছ কাইণ্ড অফ থিং এগেইন এই ধৰণৰ কোনো কাম আৰু কেতিয়াও নকৰোঁ বুলি আই ৰিয়েলি মিন ইট মই সঁচাকৈয়ে এইটোৱে বুজাব গৈছোঁ চি ৱাজ চাইলেণ্ট তেওঁ নীৰৱে আছিল ৱাটছিং হিম ক্ল'জলি আৰু তেওঁ ওচৰৰ পৰা হোৰেছক নিৰীক্ষণ কৰি আছিল দেন চি ছেইড তাৰপিছত তেওঁ কৈছিল ইউ আৰ ৰিয়েলি এফ্ৰেড অফ গয়িং টু প্ৰিজন আৰ নট ইউ তুমি সঁচাকৈয়ে জেললৈ যাবলৈ ভয় কৰা নহয়নে বাৰু চি কেম অভাৰ টু হিম চেকিং হাৰ হেড তাৰপিছত তেওঁ মূৰটো জোকাৰি হোৰেছৰ ফালে আহিছিল আই হেভ অলৱেজ লাইক দ্য ৰং কাইণ্ড অফ পিপল মই সদায় এনেকুৱা বেয়া ধৰণৰ মানুহকেই পচন্দ কৰোঁ চি পিকড আপ এ চিলভাৰ বক্স ফ্ৰম দ্য টেবুল তেওঁ টেবুলৰ পৰা এটা ৰূপালী বাকচ তুলি লৈছিল এণ্ড টুক এ চিগাৰেট ফ্ৰম ইট আৰু তাৰ পৰা চিগাৰেট এটা লৈছিল হোৰেছ এগাৰ টু প্লিজ হাৰ হোৰেছ যিয়ে নেকি তেওঁক অৰ্থাৎ সেই মহিলাগৰাকীক আনন্দিত কৰিবলৈ আগ্ৰহী হৈছিল এণ্ড ছিয়িং ডেট আৰু এইটো দেখি যে চি মাইট হেল্প হিম এই মহিলাগৰাকীয়ে তেওঁক সহায় কৰিব পাৰে টুক অফ হিজ গ্লোভছ সেয়ে তেওঁ গ্লোভযোৰ খুলি পেলাইছিল এণ্ড গেভ হাৰ হিজ চিগাৰেট লাইটাৰ তাৰপিছত তেওঁ মহিলাগৰাকীক নিজৰ চিগাৰেট লাইটাৰটো দি দিছিল ইউ লেট মি গ' হি হেল্ড দ্য লাইটাৰ টুৱাৰ্ডছ হাৰ হোৰেছে মহিলাগৰাকীৰ ফালে লাইটাৰটো ধৰি সুধিছিল যে তুমি মোক যাবলৈ দিবানে য়েছ বাট অনলি ইফ ইউ উইল ডু ছামথিং ফৰ মি এৰা কিন্তু যদিহে তুমি মোৰ বাবে কিবা এটা কৰা এনিথিং ইউ চে তুমি যি কোৱা তাকেই কৰিম
Before we left for London, আমি লণ্ডন যোৱাৰ আগতে I promised my husband, মই মোৰ হাজবেণ্ডক কথা দিছিলোঁ to take my jewels to our bank, মোৰ অলংকাৰবোৰ বেংকত থ'ম বুলি. But I left them here in the safe, কিন্তু মই এই চেফটোত সেইবোৰ এৰিছিলোঁ. I want to wear them to a party tonight, আজি মই সেইবোৰ এটা পাৰ্টিত পিন্ধিব বিচাৰোঁ. So I came down to get them, সেইবাবে মই সেইখিনি ল'বৰ বাবে নামি আহিছিলোঁ. বাট কিন্তু হৰেছ স্মাইল্ড, হৰেছে হাঁহিছিল. ইউ ফৰগটেন দ্য নাম্বাৰ্ছ টু অপেন দ্য চেফ, তুমি চেফটো খুলিবৰ বাবে নাম্বাৰবোৰ পাহৰি গ'লা. হেভেণ্ট ইউ, নহয়নে বাৰু? য়েছ, ৰিপ্লাইড দ্য য়াং লেডি, সেই ডেকা মহিলাগৰাকীয়ে উত্তৰ দিছিল, এৰা. জাষ্ট লিভ ইট টু মি এণ্ড ইউল হেভ দেম উইদিন এন আৱাৰ, সেইটো মাত্ৰ মোৰ ওপৰত এৰি দিয়া, তুমি এঘণ্টাৰ ভিতৰতে সেইখিনি পাই যাবা. বাট আইল হেভ টু ব্ৰেক দ্য চেফ, কিন্তু মই সেই চেফটো ভাঙিব লাগিব. ডোণ্ট ৱৰি এবাউট ডেট, সেইটোৰ বাবে চিন্তা কৰিব নালাগে, মহিলাগৰাকীয়ে কৈছিল. মাই হাজবেণ্ড ওন বি হিয়াৰ ফৰ এ মান্থ, মোৰ হাজবেণ্ড এমাহলৈ ইয়াত নাথাকিব. এণ্ড আইল হেভ দ্য চেফ মেণ্ডেড বাই ডেট টাইম, আৰু মই এই চেফটো এই সময়ছোৱাত মেৰামতি কৰি ল'ব পাৰিম. এণ্ড উইদিন এন আৱাৰ হুৰেছ হেড অপেন দ্য চেফ, আৰু এঘণ্টাৰ ভিতৰতে হুৰেছে চেফটো খুলি পেলাইছিল. গিভেন হাৰ দ্য জুৱেলছ এণ্ড গান হেপিলি এৱে, সেই মহিলাগৰাকীক অলংকাৰবোৰ দিছিল আৰু আনন্দেৰে আঁতৰি গৈছিল. ফৰ 2 days হি কেপ্ট হিজ প্ৰমিছ টু দ্য কাইণ্ড য়াং লেডি, আৰু দুদিনৰ বাবে তেওঁ সেই দয়ালু মহিলাগৰাকীৰ ওচৰত কৰা প্ৰতিজ্ঞাটো ৰাখিছিল. অন দ্য মৰ্ণিং অফ দ্য থাৰ্ড ডে, আৰু তৃতীয় দিনাখন ৰাতিপুৱা, হাউএভাৰ হি থট অফ দ্য বুকছ হি ৱান্টেড, যিয়েই নহওক তেওঁ, অৰ্থাৎ হুৰেছে তেওঁ বিচৰা কিতাপবোৰৰ কথা ভাবিছিল. এণ্ড হি নিউ হি উড হেভ টু লুক ফৰ আনাডাৰ চেফ, আৰু তেওঁ জানিছিল যে তেওঁ এতিয়া অন্য এটা চেফ বিচাৰিব লাগিব. বাট হি নেভাৰ গেট দ্য চান্স টু বেগিন হিজ প্লেন, কিন্তু তেওঁৰ এই আঁচনিটো আৰম্ভ কৰিবলৈ তেওঁ কেতিয়াও সুযোগ পোৱা নাছিল. বাই নুন এ পুলিচমেন হেড এৰেষ্টেড হিম ফৰ দ্য জুৱেল ৰবাৰী এট শ্বটঅভাৰ গ্ৰেঞ্জ, দুপৰীয়ালে এগৰাকী পুলিচে তেওঁক এৰেষ্ট কৰিছিল শ্বটঅভাৰ গ্ৰেঞ্জত অলংকাৰ ডকাইতি কৰাৰ বাবে. হিজ ফিংগাৰপ্ৰিণ্টছ, তেওঁৰ আঙুলিৰ সাঁচবোৰ, ফৰ হি হেড অপেন দ্য চেফ উইদাউট গ্লোভছ, যিহেতু তেওঁ সেই চেফটো গ্লোভছ নিপিন্ধাকৈ খুলিছিল বা গ্লোভছ নোহোৱাকৈ খুলিছিল. ৱেৰ অল অভাৰ দ্য ৰুম, গোটেই ৰুমটোতে তেওঁৰ আঙুলিৰ সাঁচবোৰ আছিল. এণ্ড ন' ওৱান বিলিভড হিম, আৰু কোনেও তেওঁক বিশ্বাস কৰা নাছিল. ৱেন হি ছেড ডেট, যেতিয়া তেওঁ কৈছিল যে দ্য ৱাইফ অৱ দ্য অ'নাৰ অৱ দ্য হাউচ, সেই ঘৰটোৰ মালিকৰ ঘৈণীয়েকে হেড আস্কড হিম, তেওঁক কৈছিল টু অপেন দ্য চেফ ফৰ হাৰ, তেওঁৰ বাবেহে সেই চেফটো খুলিব দিছিল. অৰ্থাৎ হুৰেছে কৈছিল যে ঘৰৰ মালিকৰ ঘৈণীয়েকে তেওঁক চেফটো খুলিবলৈ কৈছিল, আৰু তেওঁ যেতিয়া এই কথাটো কৈছিল তেতিয়া কোনেও সেই কথাটো বিশ্বাস কৰা নাছিল. দ্য ৱাইফ হাৰ চেল্ফ এ গ্ৰে হেয়াৰ্ড শ্বাৰ্প টাংড ওমেন অফ 60, আৰু সেই ঘৰৰ মালিকৰ ঘৈণীয়েকগৰাকী তেওঁ নিজেই এগৰাকী গ্ৰে হেয়াৰ্ড, অৰ্থাৎ তেওঁৰ চুলিবোৰ গ্ৰে কালাৰৰ আছিল, আৰু তেওঁ এগৰাকী 60 বছৰীয়া খুব মুখ চোকা ধৰণৰ মহিলা আছিল. ছেড ডেট দ্য ষ্টৰি ৱাজ ননচেন্স, আৰু সেই মহিলাগৰাকীয়ে কৈছিল যে এই কাহিনীবোৰ বাজে কথাৰ বাহিৰে একো নহয়. হোৰেছ ইজ নাও দ্য এছিষ্টেণ্ট লাইব্ৰেৰিয়ান ইন দ্য প্ৰিজন, হোৰেছ এতিয়া প্ৰিজন অৰ্থাৎ জেলৰ এগৰাকী সহকাৰী লাইব্ৰেৰিয়ান. হি অফেন থিংছ অফ দ্য চাৰ্মিং ক্লেভাৰ য়াং লেডি, তেওঁ প্ৰায়ে সেই ধুনীয়া বুদ্ধিয়ক মহিলাগৰাকীৰ কথা ভাবে. হু ৱাজ ইন দ্য ছেম প্ৰফেশ্যন এজ হি ৱাজ, যিগৰাকী তেওঁৰ দৰেই একে বৃত্তিৰ আছিল, অৰ্থাৎ যিগৰাকী মহিলা তেওঁৰ দৰেই চোৰ আছিল. এণ্ড হু ট্ৰিকড হিম, আৰু যিগৰাকী মহিলাই তেওঁক ঠগিছিল. হি গেটছ ভেৰি এংগ্ৰি, তেওঁৰ বহুত খং উঠে. হুৱেন এনি ওৱান টকছ এবাউট অনাৰ এমং থিপছ, যেতিয়া কোনোবাই কয় যে চোৰবোৰৰ মাজতো সন্মানৰ কথা আছে.
অৰ্থাৎ চোৰবোৰে এজনে আনজনক সন্মান কৰে। এই কথাটো শুনিলেই হোৰেছৰ খং উঠিছিল। এই কাহিনীটোৰ লিখক হৈছে ভিক্টৰ কেনিং। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ এই ভাল লগা কাহিনীটো ইমানতে শেষ হৈছে। ধন্যবাদ।